ঘাতকৰ নিখংকতা জীৱন্ত জলাই যুৱকক হত্যা তিনিচুকীয়াৰ শুকান পুখুৰী চাহ বাগিচাৰ মাজত জ্বলন্ত অৱস্থাত উদ্ধাৰ অচিনাক্ত যুৱকৰ মৃতদেহ পুৱতি নিশা উদ্ধাৰ কৰা মৃতদেহটো এতিয়াও চিনাক্ত কৰিবই পৰা নাই আৰক্ষীয়ে উমি উমি জ্বলি থকা জাবৰৰ দমৰ মাজত এজন যুৱক পৰি থকাৰ খবৰ পোৱা মাত্ৰকে ধপলি আহিল স্থানীয় লোক কিন্তু কচুজান আৰু শুকান পুখুৰীৰ কোনো এজন লোকে চিনি নাপালে জীৱন্তে জুই লগাই হত্যা কৰা যুৱকজনক আমি মানে যেতিয়া আহিলোঁ তেতিয়া মানুহে গোট খাইছিলে ইয়াত মানুহ এটা ডেড বডি পাইছে বুলি তেতিয়া আমি আহি চাইছোঁ মানুহটো পৰি আছিলে আৰু তাক যাব দি জ্বলাই পিনে থৈ দিছে সেইটো আমি জানি পিনে চাৰ্ভক জনালোঁ মানে পুলিচক ফোন কৰিলে পুলিচ আহি লৈ গ'ল তাৰ কি বাগান হয় সেইটো কচুজান যথাসময়ত ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে চমজি ল'লে অচিনাক্ত মৃতদেহটো কিন্তু মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰাৰ পাছতো তিনিচুকীয়া আৰক্ষীয়ে উদ্ধাৰ কৰিব পৰা নাই হত্যাকাণ্ডৰ মটিভ উদ্ধাৰ কৰিব পৰা নাই বিভৎস কাণ্ডৰে জড়িত থকা ঘাতকৰ পৰিচয়ো তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ঘাতকৰ নিশংসতা জীৱন্ত জ্বলাই যুৱকক হত্যা তিনিচুকীয়াৰ শুকান পুখুৰী চাহ বাগিচাৰ মাজত জ্বলন্ত অৱস্থাত উদ্ধাৰ অচিনাক্ত যুৱকৰ মৃতদেহ পুৱতি নিশা উদ্ধাৰ কৰা মৃতদেহটো এতিয়াও চিনাক্ত কৰিবই পৰা নাই আৰক্ষীয়ে উমি উমি জ্বলি থকা জাবৰৰ দমৰ মাজত এজন যুৱক পৰি থকাৰ খবৰ পোৱা মাত্ৰকে ধপলি আহিল স্থানীয় লোক কিন্তু কচুজান আৰু শুকান পুখুৰীৰ কোনো এজন লোকে চিনি নাপালে জীৱন্তে জুই লগাই হত্যা কৰা যুৱকজনক আমি মানে যেতিয়া আহিলোঁ তেতিয়া মানুহে গোট খাইছিলে ইয়াত মানুহ এটা ডেড বডি পাইছে বুলি তেতিয়া আমি আহি চাইছোঁ মানুহটো পৰি আছিলে আৰু তাক যাব দি জ্বলাই পিনে থৈ দিছে সেইটো আমি জানি পিনে চাৰ্ভক জনালোঁ মানে পুলিচক ফোন কৰিলে পুলিচ আহি লৈ গ'ল তাৰ কি বাগান হয় সেইটো কচুজান যথাসময়ত ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে চমজি ল'লে অচিনাক্ত মৃতদেহটো কিন্তু মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰাৰ পাছতো তিনিচুকীয়া আৰক্ষীয়ে উদ্ধাৰ কৰিব পৰা নাই হত্যাকাণ্ডৰ মটিভ উদ্ধাৰ কৰিব পৰা নাই বিভৎস কাণ্ডৰে জড়িত থকা ঘাতকৰ পৰিচয়ো তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট